কাবিরোধী আন্দোলনক অবাতে নিলে আসুয়ে আসুয়ে যেতিয়া অভিযান্ত্রিক মহাবিদ্যালয়ের বিদ্যালয়ের খেলপথারত এই একটা সমাবেশ আয়োজন করেছিল মাহর পিছত মাস চলিছিল আর তার মাঝে দিয়ে আমার যে জঙ্গি আন্দোলন হয়েছিল লাহে দুর্বল আর নিস্তেজ করার প্রক্রিয়াটা চলি আছে অভিনয় বক্তৃতা কবিতা এইবর চলি থাকি আর শেষত গিয়ে পেলায় কি একটা উপায় উলিয়ালে যে নতুন দলটা খুলিব রাজনৈতিক দল আর সাধারণ রাইজেও মানে অল্প হতাশ হল যে আন্দোলন তো কি হল কি রূপ ললে ডক্টর সমুজ্জ্বল ভট্টাচার্যই ভুল করেছিল মানে ভাবো সমুজ্জ্বল ডাঙর ভুল করেছিল যার ফল আমি ভুগিব পাইছো ডক্টর হীরেণ গোহাঁইয়ের শেহতীয়া এই অভিযোগক কেন্দ্র করে অস্বস্তিত পড়া সদৌ অসম ছাত্র সন্থার মুখ্য উপদেষ্টা ডক্টর সমুজ্জ্বল কুমার ভট্টাচার্যই প্রকাশ করলে তীব্র প্রতিক্রিয়া ডক্টর গোহাঁই গোকাত মিছা কথা কৈছে বৃহস্পতিবারে গুৱাহাটী বিশ্ববিদ্যালয়ত অনুষ্ঠিত আসুর নবনির্বাচিত কেন্দ্রীয় কার্যনির্বাহকর শপথ গ্রহণ অনুষ্ঠানত এই মন্তব্য সমুজ্জ্বল ভট্টাচার্যর এটা অদ্ভুত এটা আশ্চর্যজনক আর এটা গোকাত মিছা কথা সারে কৈছে আৰু সাৰৰ দৰে এগৰাকী শিক্ষাবিদে এনে ধৰণৰ মিছা কথা কোৱাটো শুভা নাপায় আসুয়ে বিজেপিৰ লগত থাকি কাম কৰা নাই আৰু ক'লে ডক্টৰ ভট্টাচাৰ্যই ছাত্ৰ সন্থাই কাৰ বিৰুদ্ধে প্ৰথমৰ পৰাই কৈছে কা আমি নেমানো গতিকে আমাক যিমানে পৰিচালনা নকৰক কিয় আমাৰ আন্দোলন অহিংস গণতান্ত্ৰিকভাৱে চলিছিল আৰু চলিব কাৰ বাতিলৰ ক্ষেত্ৰত সদৌসম ছাত্ৰ সন্থা অলৰ অচৰ অটল হৈ আমি আগবাঢ়ি যাম ছাত্ৰ সন্থাই কা বাতিল নোহোৱালৈকে ক্ষান্ত নহওঁ কাৰ বিৰুদ্ধে আকৌ জংগী আন্দোলনৰ পোষকতা কৰা ডক্টৰ হীৰেণ গোহাঁইক উদ্দেশ্যে আসুৰ নৱনিৰ্বাচিত সভাপতি উৎপল শৰ্মাই ক'লে আসুৱে অভদ্ৰ লোকৰ আন্দোলন নকৰে তাৰে সমালোচনা কৰাটোত আমি অস্বাভাৱিকতা একো বিচাৰি পোৱা নাই তেখেতে কৈছে যে ভদ্ৰ লোকৰ আন্দোলন বুলি আমাক তেখেতে ইটিকিং কৰিবলৈ চেষ্টা কৰিছে আমি তেখেতক বিনয়ৰ কথা অভদ্ৰ লোকৰ আন্দোলন নকৰোঁ উৎপল শৰ্মাই লগতে ক'লে কাৰ বিৰোধিতাৰে আসুৰ নেতৃত্বত আকৌ ৰাজপথলৈ ওলাব আবাল বৃদ্ধ বনিতা কোনো কাৰণতে নাগৰিকত্ব সংশোধনী আইন মানি নলওঁ অসম উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজে কা মানি লোৱা নাছিল কা মানি নলয় ৰুল ফ্ৰেম কৰি অবৈধ বিদেশী নাগৰিকক নাগৰিকত্ব দিবলৈ যুঁজা চলায় তেতিয়াহ'লে অসমৰ আবাল বৃদ্ধ প্ৰণীতা পুনৰ ৰাজপথলৈ ওলাই আহিবলৈ বাধ্য হ'ব আৰু ছাত্ৰ সন্থাই ৰাইজৰ অভিভাৱকত্বত সংগ্ৰামৰ আগ ধৰিবলৈ বাধ্য হ'ম সম্পাদক শংকৰ জ্যোতি বৰুৱাই ক'লে এইবাৰ চৰকাৰৰ বিৰুদ্ধে প্ৰতিটো আন্দোলন তীব্ৰতৰ হ'ব আমি নিজৰ স্থিতিত অটল থাকি আমি যি বেয়া দেখিছো ৰাইজৰ কথা মতে সেই কাম কাজবিলাকত আমি মাত মাতি গৈছো আৰু আহি থাকিবলগীয়া দিনত চৰকাৰৰ বিৰুদ্ধে সংগ্ৰাম আৰু প্ৰবল হ'ব এই কথাটো মই স্পষ্ট কৈ গৈছো ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয় বৰাৰ সৈতে হীৰক জ্যোতি ডেকাৰ ৰিপৰ্ট DY365